বাতিটো লুকুৱাইছা কিয়? আকৌ মই খাম বুলি ভাবিছা নেকি? মই খাম বুলি ভাবিছা নেকি? দিব পাৰা অকণমান মৰমতে দেই, মানে মৰমবিলাক গম পোৱা যায় আৰু কিমান আছে আৰু। নহয়নে বা এপিচ দিলে কম আছে, দুপিচ দিলে অকণমান বেছি আছে, তিনি পিচ দিলে আৰু অকণমান বেছি আছে। তো কেইপিচ দিবা এতিয়া? অঁ তিনি পিচ। আৰু আৰু কিমান আছে মৰম? আৰু আৰু মৰম কিমান আছে মানে সেইটো বিচাৰিছো মই আৰু। বাকলি আছে মোক এতিয়া বাকলিহে দি লাগে আৰু ন। হ'ব ঠিক আছে, হ'ব বাৰু দিয়া, ধুনীয়াকে খাই থাকা আকৌ দেই। বস্তুৰে বাপেকতে মৰম নোজোকে, হয়নে বাৰু? বস্তুৰে বাপেকতে মৰম নোজোকে দেই, সেইটোতো বেলেগ এটা বস্তু ন। যে ল'ৰা ছোৱালীৰ পৰা বস্তুখিনি পালেহে যে মৰম আছে সেইটো নহয় দেই। তুমি খাই থাকা ধুনীয়াকে দেয়া মানুহ। এয়া আহি আছে দেই, এয়া প্ৰৱেশ ঘটিছে আৰু। এয়া হাত হাতত লৈ লৈ প্ৰৱেশ ঘটিছে আৰু। এই নহয় ৰাসৰ বতৰ নহয় জানো এতিয়া? এই ৰাসত মানে পুতনা এইবিলাক ৰাক্ষস ৰাক্ষসবিলাকৰ প্ৰৱেশ ঘটি থাকে যে। ৰাইট, মানে এইকেইদিন যে মানে প্ৰৱেশৰ কথা যে আহি আছিলে ৰাসত, এই পুতনা ৰাক্ষসীৰ প্ৰৱেশ, এই বোলে কৃষ্ণৰ প্ৰৱেশ, এই বোলে দৈত্যৰ প্ৰৱেশ, সেয়া কি আনিলা মানে? দি থকা মানুহ খাই থাকে মানে বৈ বৈ খাই থাকো আৰু কি আছে লৈ আনা, দেখা যাওক দেখা যাওক লৈ আনা আৰু কি কি আছে। নহয় বাৰু নাজানো, তাৰ তাৰ এপিল খাক বাৰু। অঁ এয়া তাৰমানে মানে এই ৰাসবিলাকত তাৰমানে কি হয়, এই ভাৱবিলাকৰ সন্তুষ্ট হয়, সন্তুষ্ট হৈ পইচা দিয়ে, হয়নে বাৰু? থৈছোঁ, যদি তোমাৰ খাদ্য খাই ভাল লাগে তেতিয়ালৈ দিম আৰু মানে কিবা এটা আৰু ভাবি থৈছোঁ আৰু। তেওঁ মানে দুইটাই থৈ দিয়া, থৈ দিয়া পইচাকেইটা, থৈ দিয়া এতিয়া পইচা কিয় হাত নকৰিব এতিয়া। পইচা পালে মানে মানে পইচা দেখিলে মানে মাইকী মানুহ বোলে কি কম আৰু। খাই লওক খাই লওক খাই লওক বাৰু, খোৱা খোৱা ডাঙৰ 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 পিছ কোনটো হে, কিয় সদায় কিয় ডাঙৰ ডাঙৰ খাওঁ খাওঁ ডাঙৰ ডাঙৰ খাওঁ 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 কৰা? যদি তুমি এইটো কৰা কৰা লৈছিলে কি শিকিব নহয় দেয়া মানুহ। মাকে যদি বা ডাঙৰ পিছ খাওঁ ডাঙৰ পিছ খাওঁ ভাবি থাকে, অঁ তুমিয়ে খাই পেলাবা দেই, কোনেও খাব নালাগে, মাকেও খাব নালাগে ডাঙৰ পিচ, বাপেকেও খাব নালাগে, ছোৱালীজনীয়ে খাই পেলাওক ডাঙৰ পিচ। তোমাৰ চা আচ্ছা যোৱা, ধুনীয়াকৈ চকীখন লৈ আনা, চকীখন লৈ আনা ধুনীয়াকৈ ৰ'দতে বহি চবেই খাই দিওঁ দেই। চকী তুমি লৈ নাযোৱা দে, নাযোৱা চকীখন লৈ নাযোৱা। কি ক'লা? নালাগে ফল মূল খাই পেলাই অকণমান অলপ সময় ৰেষ্ট লোৱা, তাৰপিছত খাব পাৰো, খাবলি খাবা দেই। A few moments later. Soko mokol khai gol chu a. Ma buddhi koi la. Eto ha. Eto poktu eto. Eto hobo, eto po hobo eto. Eto hobo. Ta ki husil kahini to eta ko dia bhalke. Ta sokot poketa hola poktu kana sokotu eneke eneke ase eneke ase okoman de. Ma kolu je ta dago poketa ase poktu ani niu na boli kolu ta sokotu meli dile ga poke. Sokotu nomo kola eta ekebe bhoyate. Ma sari buddhi bhulwa kene ka dekhi sa. ভয়তে নুমুক ওলায়, কিবা এটা ওলাইছে বুলি কৈ চাবলৈ দিওঁতে মোক ওলাই দিলে, সেই ৰাতি ঠিক হৈ গ'ল এতিয়া ন। বাপাকে যে কি হৈ যায় অ' সৰু ল'ৰা ছোৱালীবিলাক, কি ফুটালো এইবিলাক আৰু
আৰু কত ফুটবা কয় ভালকে ইয়াত ইয়াত মানে জানিছ ফুটাও আৰু এটা পপেছে দাজ মুখ দাজ মই পয় ফুটা অলপ ভিতৰত গছে আছে আছে ফুটুৱা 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 ভাল লাগে ফুটুৱা হা ফুটুৱা ফুটুৱা একো ফুটুৱা ফুটুৱা মৰমতে ফুটাইছিলো মই মৰমতে ফুটাইছিলো দেই তুমি ফুটাই থাকা এইবিলাক দেই ভাল লাগে না ফুটাই ভাল লাগে ফুটাই কিয়নো হিংকুটি আহি থাকিব লাগিব ছোৱালীজনী খালী হিংকুটি আহি থাকে আৰু ন তোৰ বৰ ধুনীয়াকে ফুটাই থাকা দেই